দুপৰিয়া অহা ধোঁৱা জাগে বিস্তৰ ক্ষতি সাধন কৰিলে। গছ উঘালি দিছে বাগিচাৰ ফালে দেখিছে আপোনালোকে গছ উঘালি দুপৰিয়া অহা ধোঁৱা জাগে বিস্তৰ ক্ষতি সাধন কৰিলে আপোনালোকে দেখি পাইছে নিশ্চয় চোহাল দিছে আপোনালোকে দেখি পাইছে আৰু ইফালেও সমানে গছ উঘালি দিছে বিস্তৰ ক্ষতি সাধন বুলিব পাৰি আৰু আজি দুপৰীয়া অহা এজাক তুমুল বতাহে ধুমুহাই গোটেই ভাঙি থৈ গৈছে ঠাইডোখৰ দেখি পাইছে আপোনালোকে ঠাইডোখৰ ভাবিব নোৱাৰা অৱস্থা কৰি পেলাইছে আৰু এতিয়া বাগিচাৰ অভিমুখে গৈ আছোঁ ফেক্টৰী অভিমুখে ব্যস্ত প্ৰতিবাদন কৰিছে ঠাইডোখৰ আপোনালোকৰ চাহ বাগিচাৰ বৈশিষ্ট্য এটা আছে আপোনালোকৰ দেখাই দিম বৈশিষ্ট্য হনুমান মন্দিৰ সেই দূৰৰ পৰা দেখিছে খুব আটক ধুনীয়া হনুমান মন্দিৰ আছে ইমান বঢ়িয়া জেগা দেখিছে অলপ চলপ আপোনালোকক দেখাই গৈ আছে হনুমান চাহ বাগিচা সেইবোৰে আৰু ধুনীয়া ধুনীয়া মনোমোহা চাহ বাগিচাৰ মাজে মাজে গৈ আছোঁ এতিয়া মনোমোহা চাহ বাগিচাৰ মাজে মাজে গৈ আছোঁ ওখ ওখ চিৰিজ গছ আৰু হাৰি হাৰি চাহ গছৰ এক অপৰূপ সৌন্দৰ্য আৰু এই অপৰূপ সৌন্দৰ্যৰ সাক্ষী হৈ ৰৈছোঁ আৰু ইমান দিনে আমি খুবেই ভাল আনন্দিত হৈছোঁ এইডোখৰত কাম একচুৱেলি বাগিচাৰ কৰ্ম কৰিবই লাগিব আৰু 4টা বজাৰ আগে আগে আহি পাই যাওঁ আৰু এইডোখৰ কি ধুনীয়া জেগা আৰু বাগিচাৰ ঠাইবোৰ ভাল লাগে